Hello friends, APDCL Recruitment 2023 6 data analyst post rokan apnaga recruitment aisile to apnake online application to kene ke fill up koribo how to apply online data analyst post to friends ahok video to start koru ar friends apnake juntu je online apply koribo to sobse prothom apnake itu interface at ahibo lagibo itu interface juntu link to ase apnake description at pai jabo apnake description link to click kori ahi jabo to friends itu juntu online application fill up kora ase itu apnake google form link hoy apnake google form link to apnake fill up koribo lagibo juntu google form to dise itu apnake online application hoy to friends ahok apnake dekhao कि आपनके जो गुगल फॉर्म टू जुंटु आसे आपनके केनिक ऑनलाइन एप्लीकेशन फिल अप करিবো आ स्टेप बाय स्टेप आपनके सबो तेते हले आपनके गोटेकटा फॉर्म आपनके निजे के करेक्ट मेथड फॉर्म फिल अप करিবো পারিবো ইটো আপনা নিজৰ মোবাইল দিও ফিল আপ কৰিব পাৰিবো একো প্ৰবলেম নাই তো ফ্ৰেণ্ডছ আহো আগবাৰো তো ফ্ৰেণ্ডছ আপনাকে যদি তেতিয়া ইটো ইন্টাৰফেচত আহিব ইয়াত আপনাকে আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড দেখা পাবো APDCL ৰেজিষ্ট্ৰেচন ফৰ্ম ফৰ দা ৱাক ইন ইন্টাৰভিউ ফৰ দা পোষ্ট অফ ডাটা এনালিষ্ট ইন APDCL তো ইটো আপনাক ৱাক ইন ইন্টাৰভিউ পোষ্ট হয় তো আপনাকে নিশ্চয় গম পাইছে কি ইটো আপনাক ৱাক ইন ইন্টাৰভিউ পোষ্ট হয় ডাটা এনালিষ্ট পোষ্টৰ কাৰণে ইয়াত আপনাক আছে অনলাইন ৰেজিষ্ট্ৰেচন ফৰ্ম ইটো অনলাইন ৰেজিষ্ট্ৰেচন ফৰ্ম হয় ফৰ দা ৱাক ইন ইন্টাৰভিউ ফৰ দা পোষ্ট অফ ডাটা এনালিষ্ট ইন APDCL তো ৱাক ইন ইন্টাৰভিউ আকৌ দিছে যাতে ইয়াত আপনাক তলত আহিব আপনাক ইমেইল আইডি খুজিব তো আপনাক ইমেইল আইডি কি আছে আপনাক ইমেইল আইডিটো এণ্টাৰ কৰিব লাগিব যদি আপনাক অলৰেডি আপনাক নিজৰ ইমেইল আইডি টু নিজৰ যোনটো মোবাইলত বা আপোনালোকে ডেস্কটপত সেভ কৰি থৈছে তাপমকে এনেকে আহিব তাপমকে ইয়াতে টিক মার্ক কৰি দিব টিক মার্ক কৰাৰ পিছত আপোনালোকে ইয়াতে নেম অফ দা এপ্লিকেন্ট আহিব আপোনালোকে নিজৰ নামটো ইয়াতে এণ্টাৰ কৰিব তাৰ পিছত আমাৰ জেণ্ডাৰ আহিব জেণ্ডাৰটো আপোনালোকে ছিলেক্ট কৰি লব জেণ্ডাৰটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে ডেট অফ বাৰ্থ আহিব ডেট অফ বাৰ্থটো আপোনালোকে এণ্টাৰ কৰি লব তাৰ পিছত নিজৰ ফাদাৰ্ছ নেম আপোনালোকে ফাদাৰ্ছ নেম কি আছে এণ্টাৰ কৰিব মাদাৰ্ছ নেমটো এণ্টাৰ কৰি লব মোবাইল নম্বৰটো প্ৰভাইড কৰিব তাৰ পিছত আকৌ ইমেইল আইডি তো প্ৰথম যোনটো আপোনালোকে ইমেইল আইডি প্ৰভাইড কৰিছে তাৰ পিছত আকৌ ইয়াতে ইমেইল আইডি প্ৰভাইড কৰিব কাৰণে কৈছে তো আকৌ আপোনালোকে ইমেইল আইডিটো ইয়াতে এণ্টাৰ কৰি লব ইমেইল আইডি এণ্টাৰ কৰাৰ পিছত এড্ৰেছ ফৰ কৰেছপণ্ডেন্স খুজিছে তো আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছ কি তাৰপৰা ভিলেজ পোষ্ট অফিচ পুলিচ ষ্টেচন তাৰপিছত আপোনালোকে ডিষ্ট্ৰিক্ট তাৰপিছত ষ্টেট তাৰপিছত পিনক'ড আপোনালোকে এণ্টাৰ কৰি ল'ব তাৰপিছত আপোনালোকে ইয়াতে পাৰ্মানেণ্ট এড্ৰেছ তো ছেম আপোনালোকৰ কৰেছপণ্ডেন্স পাৰ্মানেণ্ট এড্ৰেছ ছেম আছে তো প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ মিনছ যদি আপোনালোকে ক'ৰবাত বেলেগত থাকে আৰু পাৰ্মানেণ্ট এড্ৰেছ ক'ৰবাত বেলেগত আছে তো বেলেগ বেলেগকৈ এণ্টাৰ কৰিব পাৰিব যদি আপোনালোকৰ দুটাই ছেম আছে আপোনালোকে ছেম ফিল আপ কৰিব তাৰপিছত ইয়াতে নেক্সট যে অপশ্যন আছে ইয়াতে আপোনালোকে ক্লিক কৰিব নেক্সট অপশ্যনটো ক্লিক কৰাৰ পিছত যোনটো আপোনাৰ নেক্সট ফৰ্মটো আছে আপোনালোকে এনেকৈ খোল খাই দিব ৰেজিষ্ট্ৰেচন ফৰ দা ৱাক ইন ইণ্টাৰভিউ যোনটো আপোনালোকে আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে খুজিব তো মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট টু বি ফাৰ্নিছড এট দা টাইম অফ ইণ্টাৰভিউ আপোনালোকে যোনটো মাৰ্কশ্বিট আছে চাৰ্টিফিকেট আছে আপোনালোকে ইণ্টাৰভিউ কাৰণে দিব লাগিব তাৰপিছত গ্ৰেজুৱেশ্যন ইয়াতে ডিটেইলছ আছে গ্ৰেজুৱেশ্যনটো দিব লাগিব নেম অফ দা কোৰ্চ আপোনালোকে গ্ৰেজুৱেশ্যন যোনটো পঢ়িছে নেম অফ দা কোৰ্চ কি আছিলে আপোনালোকে এণ্টাৰ কৰিব পাৰ্চেণ্টেজ আপোনালোকে কিমান পাৰ্চেণ্টেজ অফ মাৰ্কছ পাইছে এইটো আপোনালোকে এণ্টাৰ কৰিব নেম অফ ইনষ্টিটিউট তো কোন কলেজৰ পৰা আপোনালোকে পঢ়িছে আপোনালোকে ইনষ্টিটিউটৰ নেমটো দিব তাৰপিছত এইচ এছ আছে এইচ এছৰ কাৰণে আপোনালোকে কোনটো ষ্ট্ৰীম আছিলে এণ্টাৰ কৰিব পাৰ্চেণ্টেজ কিমান পাইছিলে এণ্টাৰ কৰিব নেম অফ ইনষ্টিটিউট যোনটো এইচ এছ আছে এইচ এছৰ নেম অফ ইনষ্টিটিউট কি আছিলে কি কলেজৰ পৰা আপোনালোকে পঢ়িছে ইয়াতে এণ্টাৰ কৰিব এইচ এছ এল চি আপোনাৰ ক্লাছ টেনত ক্লাছ টেনত কিমান পাৰ্চেণ্টেজ পাইছে এণ্টাৰ কৰিব নেম অফ ইনষ্টিটিউট তো স্কুলৰ নাম কি আছিলে এণ্টাৰ কৰিব কম্পিউটাৰ ইন ডিপ্ল'মা তো ডুৰেশ্যন মানে যোনটো কম্পিউটাৰ ইন ডিপ্ল'মা আছে আপোনালোকৰ ডিপ্ল'মা চাৰ্টিফিকেট কম্পিউটাৰত তো আপোনালোকে পি জি ডি চি আছেনে ছিক্স মান্থছৰ আছেনে ওৱান ইয়াৰ ছিক্স মান্থছৰ আপোনাৰ থাকিলে আপোনাৰ ডি চি এ চাৰ্টিফিকেট হয় এক বছৰ থাকিলে মানে পি জি ডি চি হয় আদাৰ্ছ আছে প্লিজ স্পেচিফাই মানে কেতিয়া আপোনালোকে দুই বছৰৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকে তো আপোনালোকে মেনশ্যন কৰিব তো প্ৰায় আপোনালোকে ছিক্স মান্থছ বা ওৱান ইয়াৰৰ থাকে তো আপোনালোকে মেনশ্যন কৰি দিব তাৰপিছত এনি আদাৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি স্কিল তো এনি আদাৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি স্কিল আছে নেকি যদি আছে আপোনালোকে এণ্টাৰ কৰিব যদি নাই নো এনে বুলি খিনি আপোনালোকে টাইপ কৰি দিব নেক্সট আছে ৱেডাৰ প্ৰফিচিয়েঞ্চি ইন মাইক্ৰছফ্ট এক্সেল তো আপোনালোকে ইয়েছ ক্লিক কৰিব যদি নো ক্লিক কৰি আপোনালোকে পষ্টটো এপ্লাই কৰিব নোৱাৰে তো আপোনালোকে ইয়েছ ক্লিক কৰিব তাৰপিছত আপোনালোকে ইয়াতে ছাবমিট অপশ্যন যে আছে ইয়াত আপোনালোকে ক্লিক কৰি খিনি ছাবমিট কৰি দিব ছাবমিট অপশ্যনটো ক্লিক কৰাৰ পিছত যোনটো আপোনালোকৰ নেক্সট ইণ্টাৰফেচটো আছে আপোনালোকে এনেকৈ আহি যাব যোনটো আপোনাৰ ৰেজিষ্ট্ৰেচন ফৰ্ম ফৰ দা ৱাক ইন ইণ্টাৰভিউ ফৰ দা পোষ্ট অফ ডাটা এনালিষ্ট ইন APDCL ইয়ৰ ৰেছপনচেছ হেজ বিন ৰেকৰ্ডেড তো আপোনালোকৰ যোনটো অনলাইন এপ্লিকেশ্যন ফৰ্মটো আছে আপোনালোকৰ ফিল আপ হৈ গৈছে তো আপোনালোকে এনেকৈ নিজৰ অনলাইন এপ্লিকেশ্যনটো ফৰ্মটো ফিল আপ কৰিব পাৰিব কাৰেক্ট মেথডত তো ফ্ৰেণ্ডছ মই আপোনালোকক গোটেইকেইটা প্ৰচিজাৰ দেখাই দিছোঁ কি আপোনালোকে অনলাইন ফৰ্মটো কেনেকৈ ষ্টেপ বাই ষ্টেপ ফিল আপ কৰিব তো ফ্ৰেণ্ডছ আপোনালোকে এনেকৈ ফ'ল' কৰি কিনি ষ্টেপ বাই ষ্টেপ ফ'ল' কিনি কাৰেক্ট মেথডত নিজৰ অনলাইন এপ্লিকেশ্যনটো যোনটো গুগল ফৰ্ম হয় আপোনালোকে ফিল আপ কৰিব আৰু এই গুগল ফৰ্মৰ যোনটো লিংকটো আছে ডেস্ক্ৰিপশ্যনত পাই যাব নহ'লে কমেণ্ট ছেকশ্যনত আপোনালোকে পাই যাব তাৰপৰা আপোনালোকে লিংকটো ক্লিক কৰি কিনি নিজৰ এপ্লিকেশ্যনটো ফিল আপ কৰিব তো ফ্ৰেণ্ডছ এইটোৱে আছিলে আপোনালোকৰ যোনটো APDCL ৰিক্ৰুইটমেণ্ট 2023 6 ডাটা এনালিষ্ট পষ্টৰ কাৰণে যোনটো অনলাইন ৰিক্ৰুইটমেণ্ট আহিছিলে তো আপোনালোকে কেনেকৈ ফৰ্ম ফিল আপটো কৰিব তো ফ্ৰেণ্ডছ আপোনালোকৰ ভিডিঅ'টো কেনেকৈ লাগিছে যদি ভিডিঅ'ৰ পৰা আপোনালোকে কিবা হেল্পফুল পাইছে কিবা ইনফৰ্মেশ্যন পাইছে তো এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে আহি থাকিব তাৰ কাৰণে আপোনালোকে এটা কাম কৰিব লাগিব আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিওটো লাইক কৰি দিবা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যেতিয়া এনেকৈ ইনফৰ্মেশ্যন ভিডিঅ' লেটেষ্ট নোটিফিকেশ্যন ৰিলেটেড কিবা ভিডিঅ' আহিব তো আপোনালোকে পাই যাব তাৰপৰা আপোনাক কিবা শিকিব আৰু কিবা ইনফৰ্মেশ্যন পাব তো ফ্ৰেণ্ডছ আকৌ লগ পাম নেক্সট ভিডিঅ'ত জয় হিন্দ জয় ভাৰত জয় অসম